राइट मीडिया एवं मौसलाम ऑन फाइव फोन नमस्कार बंधुगल वेलकम बैक टू माय यूट्यूब चैनल कल आम एन इजटते आसो देखा अपना सीकटा आम टेन्ट दूटा टेन्ट आसे तक बाकी परवेश और इतना आम जाए इतना प्राय सतटाम बजिले इतना जाऊँ तक माये पास जाऊँ तक आपको आज कारण जोहटल घूरी जा लगे जाऊँ ऊल्ला इतना लग पाई राइड और गाइस ऊपर फल परवेश तलते ये तलते आम कल आँख सद नदी आस कल आम जो रिजर्ट आसोन पर उल दिल रास्ता तो बहुत बेहद दे और इतना आम चेकपोस्ट पाई इतना कल चेकपोस्टते टिकेट तो कटि आनी इतना देखा लगे सके और इतना इतो सके टिकेट लो लगे इतना टिकेट तो लै लूँ तार पास जाबले दी आगर टिकेट तो चाह कल तक मेन गेट काटिसे ना हरण मार से अगले दी दे भल बैक और इतना टिकेट तो कटि आगर टिकेट तो चाह तार पास इमें उलिया दीम इतना अपना टाइम हल नटा बजि गल प्लेस तो चाहिए अलग दूर आई एने प्लेस पाल चाह खा रखिल मैं इतना भिडिओ बना थे जन्मय मोटो ब्लग कर तक हेबूए मैं लगालगे दीम चाह लो मोटो ब्लगिंग तन्मय और गाइस तन्मय बहिले पिछले एबार मैं चलो रास्ता चौक जी अकमानी रास्ता एटी रातिपा आम ऊल्सल कटा रातिपा आम ऊल्वा टाइमिंग अपना सतटा ऊलम भाई किलाते ऊलाते बजि गल आपनर नटा इतना आम और इपा अपना 25 किलोमीटर मान आसे मायोदिया मेन पास लगे रास्ता चौक जी अकमानी रास्ता एरी और ठंडा ठंडा फील तो आया हाथ मोजा जो पिंध लग अक आगत गए पिंधिमगे बेगत आज बेगर पर उलिया लगे और आज पूरा गोटेक लाइन नाम गई आज कहरे सब समने समने जा कथ कि मैं कल ये पकेट आए पकेट से राइट पकेट कल जो आम आसो तु इम गरम ना तक ठंडा आज पानी लग गल पूरा मोर रोदे ऊल्से देखो बोले आम बरफ पा ना ठीक ना गलिले सके बरफ बरते मैं कैसे बरफ तो गलिसे गलिसे तन्म गान शुनक और आज आम घूरी जा लगे जोरहट में राति तो आम बारटा बजिब सके घर पाने कि आज थका थकी बहुत हेरी ने डायरेक्ट घर आज नजर हाथी दुर्घटना घटी एक पूरा फोकास आसे अपना रास्ता ले बाकी साइड ले टाइड ले सबले साले दिगदारे आसे आम एकदम जो आम रोईंग आसो ना तार अपना सोमा
দশ কিলোমিটাৰ অহাৰ পিছত চেকপোষ্টটা পায়। চেকপোষ্টটো পোৱাৰ পিছত তাৰপাছত আপোনাৰ সেইখিনি কোনো এখন গাঁও নাই, হেৰি নাই, এখন দোকান পালোঁ। দোকানখনতে চাহ অকণ খালোঁ আৰু, চাহটো খাই আমি ওলাই গুচি আহিলোঁ। তাৰপিছত এতিয়া আৰু এখন আমি পাৰ কৰি আহিলোঁ তিৱাৰী গাঁও। তিৱাৰী গাঁৱৰ ওচৰত এখন দোকান আছে, বাকী ক'তো এটা ঘৰো নাই। 30 কিলোমিটাৰলৈকে আপুনি কোনো এখন দোকান নাপায়। আপোনালোকে যদি পানী চানী লাগে আপোনালোকে তলৰ পৰাই লৈ আহিব। আপুনি তিৱাৰী গাঁৱলৈ যদি আহে তেতিয়া আপোনাৰ কি হ'ব, চলি 10 টকা পানী বটলটো 50 টকা। কালি আমি নিজেই খাইছোঁ, 10 টকা পানী বটলটো 50 টকা লৈ ল'লে। সেইকাৰণে আমি তলৰ পৰাই লৈ আহিলোঁ পানী বটল। দৈয়াঙতকৈ ৰাস্তা বেয়া দেই, দৈয়াঙৰ ৰাস্তাতকৈও বেয়া ৰাস্তা, এইটো আকা পাকা পূৰা। অঁ আৰু দৈয়াঙৰ ৰাস্তাটো অকণ বহল। কোনটো? অঁ আৰু সৰু। অঁ বা ঠাণ্ডা লাগিছে আমাৰ পূৰা। এইকেইটা গ'লগৈ দেখোন, বহুতো পাই গ'লগৈ। গাইজ বৰফ দেখা আৰম্ভ হৈ গৈছে, সেয়া আপোনাক যদি কেমেৰাত ওলাইছে আগফালে দেখিব পাইছে, সেয়া বৰফ। আৰু এইফালে চেকপোষ্ট আছে, কিবা পাছ চাওঁ বনাই আনিছিলোঁ পাছটো, ইয়াত চাব। আহিলে আহিলে আকৌ ইয়াত পাৰ পাৰ্চন 20K টিকেট কাটিব লাগিব, আকৌ 20 টকাকৈ টিকেট। আৰু গাইজ ইয়াৰপৰা ওলাই দিওঁ এতিয়া, এইবোৰ মই চলাম আৰুণ ফাইভখন। এইখন ফুল টেংকি হৈ আছে, চলো মেৰে দোস্ত। মেৰে দোস্ত এইখন তোমাৰ হাতমোজাটো খুলি দিলোঁ, কাৰণ হাতমোজা পিন্ধি থাকিলে এইখন বাইক চলাবলৈ দিগদাৰ। এইফালে চাওক বৰফ দেখিছেনে আপোনালোকে, কেমেৰা যদি আহিছে দেখিব দেখিছে তেতিয়াহ'লে। এই গাইজ চাওক বৰফ। এনেকৈ গাইজ পাহাৰত চলা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ দেই, এনেকৈ এক্সপিৰিয়েঞ্চ কৰি থাকিলে হ'ব। পাথৰ এনেকৈ ইয়াত মানে কথাটো কি হয়, ৰাস্তাৰ মাজত পাথৰবোৰ পৰি থাকে। বাকী মোৰ দুবাৰমান তেনেকুৱা হৈছে, কাৰণ আগচকাটো পৰি যায় ন, আগচকাটো পৰি যোৱাৰ পিছত এনেকৈ হিলি যায় বাইকখন। সেইকাৰণে ইয়াত অকণ লাহে লাহে চলাব পাৰিলে। ভাই মেৰে বৰফ দেখো, এতিয়া আমি সেইখিনিলৈকে গৈছোঁ য'ত এতিয়া বৰফো দেখিলোঁ ন, তালৈকে যাব লাগিব। 3খনমান টিকেট কাটিলোঁ, 20 টকা 20 টকা 20 টকাকৈ। ফাইনেলি পাই গ'লোঁ আমি মায়'দিয়া পাছ। সেই চকীয়াত লিখা আছে এইখন মায়'দিয়া পাছ, সেই আগফালে বৰফ আছে। বা ঠাণ্ডা দেই গাইছ, পুৰা বেয়া ঠাণ্ডা। এইবোৰ চব গাইছ ওপৰত বৰফেই বৰফ, এইবোৰ চব গলি গ'ল, বৰফবোৰ গলিছেগৈ আৰু। ফাইনেলি পাই গ'লো আমি মায়'দিয়া পাছ। বোকা মাৰিব বোকা মাৰিব, এইখনে লাহে লাহে যাওঁ। আৰু গাইজ এই ৰাস্তাটোৱে যাব পাৰিব আপুনি আনিনি, বাইকখন কিনাৰ পিছত আনিনি ৰাইডটা মাৰিব লাগিব।
গাইজ বরফ বরফ গাইজ বরফ, হাত সাত কিবা হয়ে গেছে দেই। ফাইনেলি আমি পাই গলেহি আজি মায়োদিয়া পাস। গাইজ গোটেইখন বগাই বগা চক, ইয়াত ৰাতি থাকিবলৈ হ'লে হৈ গ'ল আৰু, মনৰ গা বেয়া, এতিয়াই পানী লাগি গ'ল মোৰ, ইয়াত থাকিবলৈ হ'লে একদম জোৰ চোৰ উঠি যাব দেখোন তেতিয়া। গাইজ আমি পাই গ'লেহি ফাইনেলি মায়োদিয়া পাছ, এইচক বৰফ। এতিয়া আমি ইয়াত ফটো দুকুমান মাৰি পেলাই জহাটলৈ ৰাওনা হ'ব লাগে। বাকী দুটা কেনি গ'ল? বাকী দুটা ক'ত গ'ল? হা সেইকেইটা তাত ৰখি আছে। আৰু গাইজ এনেকৈ প্ৰথমবাৰ পৰি থকা বৰফ এনেকৈ উঠাইছোঁ, লাইফত প্ৰথমবাৰ এনেকৈ দেখিছোঁ পৰি থকা বৰফ মুখৰ আগত। এই চাওক না গাইজ, হাতত লৈ ঘূৰি পিছোঁ বৰফ, চাওক গাইজ হাত ৰঙা হৈ গৈছেগৈ পুৰা, বৰফ চুইছে, হাতেই কাম নকৰা হৈ গৈছেগৈ। চব ফটো মৰাত ব্যস্ত হৈ আছে, এইটো এতিয়া আকৌ বাইক লগাব যাব, এটা জেগাৰ পৰা এটা জেগালৈ বাইক ট্ৰেঞ্চফাৰ কৰিছে। আৰু ইয়াৰ পৰা বেছি দাম নকৰোঁ, ইয়াত আধা ঘণ্টামান ৰখিম আৰু, ইয়াৰ পৰা ওলাই দিম আৰু। এতিয়া মায়ে এতিয়া মেইন য'ত পাছটো আছে লিখা আছে বৰ্ডখনত, তাত ফটো দুখনমান মাৰিম আৰু ইয়াৰ পৰা ওলাই দিম। চাওক বৰফ চাওক না, ঐ দাদা ঐ এনেকৈ মই গাইজ ইয়াৰ পৰা আপোনালোকক 360 ভিউ। আৰু গাইজ ইয়াৰ পৰা ওলাই দিলোঁ, এতিয়া আমি যাব লাগে যোৰহাট। গাইজ ৰাতি পাওঁতে পাওঁতে আমাৰ 12টাই বাজিলে, আৰু আহোঁতে ৰাস্তাত আহোঁতে কোনো ধৰণৰ ভিডিঅ' নাই বনোৱা, কাৰণ গোটেই ভাগৰ লাগি আহিছে, সেইকাৰণে ৰাস্তাত ভিডিঅ' নবনালোঁ। আৰু এতিয়া আহি পালোঁহি আমি, 12টাই বাজিলে ঘৰ পালোঁহি। আৰু এতিয়া যদি ভিডিঅ' চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুন যোনসকল আহিছে ছাবস্ক্ৰাইব কৰি যাব, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি যাব। বাই বাই।